বারে বারে তোমাক বুঝাই আছো, তুমি তোমার ফোকাসের পর আঁতরে গেছা। তোমার এইম এই মেট্রিক নহয় নহয়, তুমি তোমার এইম ফুলফিল করা, বিজনেসত এইবর হয়ে। আপনি ইমান পাতল চিন্তার মানুষ বলে মই ভবাই নাছিল। আপনার চিন্তা মানদণ্ড এনেকুয়া হলে কত আপনার ছালী মূল ঘর মিলি খাব। আপনার মনবর ইমান ঠেক বলে ভবা নাছিল, আর মূর মাক মূরপর আঁতরাবলে আপনার লাজ না লাগিল? আপনারও লড়া বয়ারি আছে, তেওঁলোকৰ লগত যদি এনেকুয়া হয় কেতিয়া? নহয় মানে পৱন, হব দেউতাৰে তাক কিবা বুজালে, সেইকাৰণে তোক নিবলৈ আহিছিল। মোক নিবলৈ? কিন্তু আহিলে কি হব, দেউতাৰে ৰিকুৱেষ্ট কৰাৰ কাৰণেহে। বা কি ব্যৱহাৰ, মই যে তাৰ শাহুৱেক, মোক কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটোও সি নাজানে। মই ভাবিছিলোঁ পৱন এটা ভাল ল'ৰা, কিবা কাৰণত তহঁত দুটাৰ মাজত বুজাবুজি খেলিমেলি হৈছে, কিন্তু এতিয়া বুজিলোঁ এইবিলাক মানুহৰ লগত গোটেই জীৱন কটোৱাটো সহজ কথা নহয়, সেইবোৰ মানুহৰ মানসিকতাই বেয়া। এই মুহূৰ্তত মোৰ পৱনৰ ওপৰত খং উঠা নাই, কিন্তু দেউতাই মোক তাৰ আগত তাৰ মাকৰ আগত সৰু কৰি দিয়াৰ কাৰণে মোৰ সহ্য হোৱা নাই। কি ভাবিছে সি নিজকে, মই তাৰ অবিহনে অকলে থাকিব নোৱাৰিম। ময়ো তাকে কৈছো, সি অহংকাৰ এটাৰে তোক নিবলৈ আহিছে সঁচা, কিন্তু এতিয়া তই তাৰ লগত যাৱ নে নাযাৱ সেইটো তোৰ ওপৰত নিৰ্ভৰ কৰিব। মই কিন্তু তাক ভৱিষ্যতেও সহজভাৱে ল'ব নোৱাৰিম, তই বেয়া নাপাবি। এইবোৰ কথা শুনি ঘৰৰ বাকীবোৰে চাগে বৰ ফূৰ্তি পাইছে। মোৰ ঘৰত এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰাৰ বাবে ময়ো পৱনক চাই ল'ম। মোৰ কাৰণে তুমি বহুত কষ্ট পাইছা ন মা? তই এইবোৰ কথা ভাবি মন বেয়া নকৰিবি, ইফালে সেইজনে শুনিব লাগিলে লাজহে পাম। হেল্ল' অ বাইদেউ, ভালে আছেনে? অঁ ভালে বেয়াৰ মাজতে আছোঁ দে, তহঁতৰ ভালনে? অঁ এতিয়া ভালেই দিয়ক, মানে মই আপোনাক এটা খবৰ দিম বুলিহে ফোনটো কৰিছিলোঁ। কচোন কি খবৰ? মানে ৰঞ্জনৰ শহুৰেকৰ ঘৰত কথাবোৰ জনাৰ পিছত তাই আমাৰ ইয়ালৈ গুচি আহিছিল নহয়। অঁ তাৰপিছত? কালি মৃত্তিক আহি তাইক ইয়াৰ পৰা লৈ গ'লহি। অঁ হয় নেকি? অঁ মৃত্তিকে এতিয়া কথাবোৰ সহজভাৱে লোৱা যেন লাগিছে জানেনে। তাই ঘৰলৈ যোৱাৰ পিছত তই কথা পাতিছিলি নে? অঁ পাতিছিলোঁ, তাই মোক সকলো ঠিকেই আছে বুলি ক'লে। বাৰু হওক দে, কথাবোৰ ইমানতে যে কাম কাটিলে, খবৰটো শুনি মোৰ বৰ ভাল লাগিছে। তাকেই, মোৰো সেইটোৱে ভাল লাগিছে, ঘৰখনলৈ এতিয়া শান্তি ঘূৰি আহিলেই হয় আৰু। তেনেহ'লে মই কালিলৈকে তহঁতৰ ঘৰলৈ এপাক যাম দে, ঘৰখনত ইয়াতকৈ আৰু কি ভাল খবৰ হ'ব পাৰে। আহিব আহিব, ময়ো আপোনাক তাকেই ক'ম বুলি ভাবি আছিলোঁ। হেৰি নহয় আপুনি আহক, আপুনি আহিলে আমি এপাক ৰুণৰ ঘৰৰ পৰা আহিম দিয়ক, হয়নে? হ'ব দে যাম। আপোনাক এটা কথা কওঁ বুলি ভাবি আছিলোঁ, ক'লে আপুনি বেয়া পাব নেকি? কোৱা কি কথা? আজি আপুনি যোৱাৰ পিছত মই মাক খাবলৈ দিছিলোঁ, মায়ে মোৰ হাতে নাখালে, পিছত আকৌ মইনাই বনাই দিয়াতহে। নাখালে মানে? মোৰ প্ৰতি তেখেতৰ খং এটা উঠি আছে যে, সেইকাৰণে বোধহয়। এতিয়া এইটো ক্ষেত্ৰত মই কিদৰে সহায় কৰিব পাৰিম? চাওক, হোৱাবোৰটো হৈ গ'ল, এতিয়া জানো একেবোৰ কথাকে ধৰি থাকি কিবা লাভ আছে? আপুনি যদি মাক এবাৰ। উহ ৰাম, তোমালোকে মানে মোক পাগল কৰিহে এৰিবা, এতিয়া আকৌ ইজনী আনজনীৰ হাতেৰে নোখোৱা হ'ল, এফালে অফিচৰ টেনচন আৰু আনফালে তোমালোকে। আপুনি বেয়া পালে নেকি? মই জাষ্ট কথাটোহে কৈছিলোঁ, আপুনি যদি এবাৰ মাক বুজালেহেঁতেন তেতিয়াহ'লে চাগে মায়ে কথাবোৰ বুজি। আৰু কি কৰিব লাগে মোক কোৱা, মই সকলো কৰিম। কি যে সমস্যা, যি কৰা কৰি থাকা,
আৰু এই মাও যে নহয়, একেটা কথাতে ইমান লাগি থাকিব পাৰে। ছে, বেয়াই পালে নেকি? হ্যাঁ, হ'ব দিয়ক, থৈছো নহয় এতিয়া। কাৰ লগত কথা পাতি আছিলা? বাইদেউলৈ ফোন কৰিছিলো। বাইদেউ কথাবোৰ ক'লো জানেনে? কোনবোৰ কথা? ৰুণৰ কথাবোৰ আকৌ। বাইদেউৱে যে ইমান ভাল পাইছে, কাইলৈ বোলে আহিবই আমাৰ ইয়ালৈ। অঁ, আমাৰ ইয়ালৈ। ময়ে ক'লো, বোলো এতিয়া পৰিস্থিতিটো ভাল হৈছে যেতিয়া, এবাৰ ৰুণৰ তাৰ পৰা অহাই ভাল হ'ব নেকি? মানে এনেকৈ অহা যোৱা কৰিলেহে সকলোৰে মনবোৰ ভাল হ'ব, নহয়নে? অশ্ৰু, তুমি কথাবোৰ এতিয়াই কিয় ইমান জনাজাত কৰিছা? ৰুণে যেনিবা ক'লেই যে সকলোবোৰ ঠিকেই আছে, কিন্তু তুমি কথাটো ইমান সহজভাৱে ল'ব নালাগে। আগতে চাই লোৱাচোন পৰিস্থিতি ঠিক হৈছেনে নাই। আৰু বাইদেউক যে তুমি মাতি পঠিয়াইছা, কথাবোৰ যদি আগৰ দৰেই আছে তেতিয়া কি কৰিবা? কিয় ৰুণে দেখোন আকৌ এতিয়াই ইমান আনন্দ কৰিবলগীয়া হোৱা নাই। আৰু এইটোতো কটা ঘা নহয় যে দুদিনতে শুকাব, সময় লাগিব, বুজিছা? সময় লাগিব, তাৰপিছতহে গম পোৱা যাব যে কথাবোৰ সঠিক পথেৰে গৈছে নে নাই। মা, কি হ'ল এইবোৰ? মই কি শুনিছো? কোনবোৰ? তুমি হেনো ৰুণজনৰ হাতেৰে নোখোৱা হ'লা? তোমালোকে মোৰ প্ৰব্লেমবোৰ কিয় বুজি নোপোৱা মা? এতিয়া আকৌ বোৱাৰীৰ হাতেৰে নোখোৱা হ'লা? মই যিমানে ঘৰখন একলগ কৰিবলৈ চেষ্টা কৰি আছো, তোমালোকে সিমানে ঘৰখন ভাগ কৰি আছা। এতিয়া তেওঁ কি কৰিলে তেওঁৰ পাপৰ প্ৰায়চিত্ত হ'ব? তুমিয়ে কোৱা, তাকেই কৰিব। মহাৰাণীয়ে তাৰমানে স্বামী দেৱতা অফিচৰ পৰা অহালৈ বাট চাই আহে থাকে, আৰু অহাৰ লগে লগে কমপ্লেইন আৰম্ভ। মা, তুমি আগতে মাক পুতেকৰ মাজত আহ ফলা কামবোৰ কৰিবলৈ মানা কৰ। এইবোৰ বেবিচাৰী মানুহৰ হাতেৰে আগতে নজনাকৈ খাইছিলো, এতিয়া সকলোবোৰ জানিলো যেতিয়া, এতিয়া আৰু নাখাওঁ। ৰন্ধা বঢ়া কৰিবলৈ মই নাছেই, প্ৰয়োজন হলে তাইৰ হাতেৰে খাম, কিন্তু এইবোৰ মিছলীয়া মানুহৰ হাতেৰে নহয়। হ'ব মা, তোৰ ভাল লাগিছে যদি তয়ে খা, আকৌ ঘৰখনলৈ উভতাই আনিছিলি নহয়, আমাক জোৰ নকৰিবি। এটা কথা কৈ থওঁ, তাইক এইখন ঘৰলৈ আনিলি যেতিয়া, তাইৰ মতে তাই যি কৰি কৰি থাকিবলৈ দে, কিন্তু আমাৰ ঘৰুৱা কথাত সোমাবলৈ নিদিবি। মই আছো কি চিন্তাত, আৰু সেইজনী তই অহাৰ লগে লগে কমপ্লেইন দিছে। আজি চাগে পৱন অহাৰ কথাটোও কৈছে নহয়, এই গুণত দুগুণ কৰি। পৱন? পৱন আহিছিল নেকি মা? নজনাৰ ভাও ধৰিব নালাগে, তোক তাই নোকোৱাকৈ আছেনে? যোনজনে মোক একো কোৱা নাই, পৱন কিয় আহিছিল? ভনীয়েৰ খুদগে, এনেই এইবোৰ চিন্তা কৰি পাৰ নোপোৱা হৈছো, তাতে আকৌ এইবোৰ সুধিবলৈ আহে। এনিটাইম যদি ঘৰখনত অশান্তিয়ে হৈ থাকে, তাতকৈ ক'ৰবাত ভাড়াঘৰ এটালৈ থকাই ভাল, এটলিষ্ট শান্তিত থাকিবতো পাৰিম। ঘৰখনত কোনো এজন মানুহক একো এটা কথাই ক'ব নোৱাৰি, প্ৰত্যেকজন মানুহক কিবা এটা ক'লেই অশান্তি আৰম্ভ। ঘৰখনত সকলো মানুহে যদি এনিটাইম এনেকৈ মোক ফোনা ফোন দি কৰি থাকে, তেনেহ'লে নিজেই ব্যস্ত হৈ থাকিব পৰাকৈ কিবা কাম বিচাৰি লোৱাই ভাল। এটলিষ্ট ব্যস্ত হৈ থাকিলে এই অশান্তিবোৰে আমাক চুব নোৱাৰিব, আৰু মই অকলে কোনফালে চকু দিম কোৱাচোন? নিজৰ দুখটো মানুহে কেতিয়াও নিজে নেদেখে। আপুনি কি ক'ব বিচাৰিছে? এডজাষ্ট বুলি কথা এটা আছে, বহিব জানিলে মাটিয়ে পীড়া। পৱন যেনেকুৱা তেনেকৈয়ে তাৰ লগত এডজাষ্ট কৰিব লাগিব। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ করিলে আইডিয়া 4G আৰু ISL সিজন 4। হয় হয়, তেনেহলে আমি রুমটো লব পাৰো? থেংক ইউ। হ্যাঁ ঠিক আছে, হব দিয়ক, রাখিছো। কার লগত কথা পাতি আছিলা? ঘরের মালিকর লগত। কি কলে তেও? বাসনা বহুত গোল যেতিয়া রুম তো আমাক লবলে দিছে, বেলেগ পার্টি আছে কিন্তু তেও আনক দিব খোঁজা নাই। হয় নেকি? তেতিয়া হলে সন কালি আমি রুম তো লবই পারো।
পাৰমিশ্যন দিলে যেতিয়া এতিয়া ৰুমটো চাফ চিকুণ কৰি ল'লে হ'ল। যেনেকৈ নহওক বাইক এখন ল'লোঁ, এক্সট্ৰা ৰুম এটা ল'লোঁ। তাকে ৰুমটো এক্সট্ৰাকৈ ল'লোঁ যেতিয়া তাৰ লগত খাপ খোৱাকৈ দুই এপদ বস্তু কিনাৰহে কথা। আৰু এনেকৈ ভগৱানে চাই থাকিলে চাবা সোনকালে আমাৰ এখন গাড়ীও হ'ব। তাকেই, সপোনবোৰ এনেকেই পূৰণ কৰিব লাগিব, একেদিনাই সকলো নহয়, লাহে লাহে সকলো হ'ব। তুমি মাত্ৰ মোক ছাপোৰ্ট কৰিলেই হ'ল। পৱন কিয় আহিছিল? মোক নিবলৈ। তাৰপিছত তই কি ভাবিলি? মই ঘৰত নাছিলোঁ আৰু মই সেইখন ঘৰত উভতি নাযাওঁ। আৰে পৱনে ইমান দিনৰ মূৰত তোক উভতাই নিবলৈ আহিছিল, তই নোযোৱাৰ কাৰণ কি? তই কি ক'ব খুজিছ? মই এইখন ঘৰৰ কাৰণে আপদ? মই ইয়াত থাকিলে তহঁতৰ প্ৰব্লেম কি? প্ৰব্লেম? তই ক'ব কি বিচাৰিছ কাবেৰী? হ'ব, মই সকলো গম পাইছোঁ। পৱন অহাৰ সুবিধাটো পাইহে মোক কথা শুনাইছ ন? ভাবিছোঁ চাগে মই যোৱা হ'লে তহঁতৰ এটা সমস্যাৰ সমাধান হ'ল হয়। কাবেৰী, মূৰ্খৰ নিচিনা কথা নক'বি। মই তোক কি সুধি আছোঁ আৰু তই? সঁচাই সঁচাই তহঁত মোৰ কাৰণে একো একোটা সমস্যাই। ভালৰ কাৰণে কথা ক'লেও তহঁতৰ খং উঠে। আৰে পৱন ইমান দিনৰ মূৰত আহিছিল, তহঁতৰ মাজত কিবা বুজাবুজি হৈছে বুলিহে মই কথাখিনি সুধিছিলোঁ। আৰু তই নুসুধিবি? নুসুধো, আজিৰ পৰা কাকো একো কথাই নুসুধো। মই আপোনাক কথাটো কৈছিলোহে। ৰঞ্জন, মোক আজিৰ পৰা ঘৰৰ একো কথাই নুসুধিব। যাৰ যি হয় হৈ থাকক, কাৰো ভালৰ কাৰণেও একো নকওঁ, বেয়াৰ কাৰণেও একো নকওঁ। আৰে কাৰোবাৰ ভাল ভাবি যদি কিবা এটা ক'লে বেয়াই পায় তেনেহ'লে একো নোকোৱাই ভাল। আপুনি অকণমান শান্ত হওক ৰঞ্জন প্লিজ, তুমি একো কথাই নক'বা। আৰে অফিচৰ পৰা আহি পায়ে ঘৰখনত অশান্তিবোৰ আৰম্ভ। এনিটাইম যদি ঘৰখনত অশান্তিয়ে হৈ থাকে তাতকৈ ক'ৰবাত ভাড়াঘৰ এটালৈ থকাই ভাল। এটলিষ্ট শান্তিত থাকিবতো পাৰিম। ঘৰখনত কোনো এজন মানুহক একো এটা কথাই ক'ব নোৱাৰি, প্ৰত্যেকজন মানুহক কিবা এটা ক'লে অশান্তি আৰম্ভ। ঘৰখনত সকলো মানুহে যদি এনিটাইম এনেকৈ মোক ফোনা ফোন দি কৰি থাকে তেনেহ'লে নিজেই ব্যস্ত হৈ থাকিব পৰাকৈ কিবা কাম বিচাৰি লোৱাই ভাল। এটলিষ্ট ব্যস্ত হৈ থাকিলে এই অশান্তিবোৰে আমাক চুব নোৱাৰিব। আৰু মই অকলে কোনফালে চকু দিম কোৱাচোন? তোমালোকৰ কি মোলৈ অকণো বেয়া নালাগে? নহ'লে মাহঁতে শুনিলে মোক? ৰঞ্জন প্লিজ, এতিয়াৰ পৰা তুমিও মাহঁতে বিচৰা মতে কামবোৰ কৰিবা। ঘৰখনলৈ শান্তি ঘূৰি আহক বুলিয়ে মই তোমাক উভতাই লৈ আহিছোঁ, গতিকে মই বিচৰা মতে কামবোৰ হোৱাটো বিচাৰোঁ। মই এতিয়া অলপ অকলশৰে থাকিব বিচাৰোঁ, প্লিজ। কাবেৰী, আজি পৱন আহিছিল নেকি? কাবেৰী, মই তোক কিবা সুধিছোঁ, পৱন আহিছিল নে নাই? আহিছিল। কি ক'লে পৱনে? কথাবোৰ তাৰ লগত ভালকৈ আলোচনা কৰিলেনে? মই লগ পোৱা নাই, মাক সোধাগে। পৱনে মোক ফোন কৰি সকলো কথা কৈছে, বেয়া পাই গৈছে সি। মই পৱনক ইয়ালৈ তৰ্ক কৰিবলৈ মাতি পঠিওৱা নাছিলোঁ। কিয় হৈছে এইবোৰ? দেউতা, তুমি পৱনৰ লগত কথাবোৰ আলোচনা কৰিম বুলি কৈছিলা, সেইবোৰ ঠিকেই আছে, কিন্তু মোক ইয়াৰ পৰা নিবলৈ তুমি ৰিকুৱেষ্ট কৰিব লগা কিয় হ'ল? তেওঁৰ যদি মোক ঘৰলৈ লৈ যোৱাৰ ইচ্ছাই নাছিল তেতিয়াহ'লে তুমি ৰিকুৱেষ্ট কৰি নিজৰ ৱেগটো কিয় কমালা? তহঁতৰ ইমান ইগো প্ৰব্লেম কিয়? হে, কেৱল নিজৰ কথাকে কিয় ভাব? মই চিন্তা কৰিছিলোঁ পৱনক বুজালে কথাবোৰ বুজি পাব। হয়ো, তাক বুজোৱাৰ পিছত সি কথাবোৰ বুজি পাই ইয়ালৈ আহিছিল, কিন্তু তহঁতে কথাবোৰ মীমাংসা কৰাৰ সলনি তাৰ লগত তৰ্ক কৰিলি। তৰ্ক মই আৰম্ভ কৰা নাছিলোঁ, আৰম্ভ কৰিছিল পৱনে। যিটো মানুহে শাহু শহুৰেকক সন্মান কৰিব নাজানে সেইটো মানুহে পত্নীক কেনেকৈ সন্মান কৰিব? তুমি কি ক'ব বিচাৰিছা? নিজৰ ছোৱালীজনী কেনেকৈ ইয়াতেই ৰাখিবা? তাইৰ প্ৰতি তোমাৰ কোনো দায়িত্ব নাই নেকি? দায়িত্ব থাকিল বুলি নিজৰ ছোৱালীজনীক এনেকুৱা এটা অহংকাৰী মানুহৰ লগত পঠাই দিব নোৱাৰি নহয়। ভদ্ৰতাৰ এটা সীমা আছে। এইবোৰ কথা বিয়াৰ আগতেই ভাবিব লাগিছিল। বিয়াৰ পিছত এইবোৰ কথা ভাবি জানো কিবা লাভ আছে? মই বৰ্তমানৰ কথা ভবাটোতহে কৈছোঁ।
বিয়া হল যেতিয়া পৱনৰ লগতে থাকিব লাগিব। মোৰ লগত ইমান সময় কথা পাতিলে কথা মোৰ লগততো ভালকৈয়ে কথা পাতিলে, তোমালোকৰ লগত মিলিব নোৱাৰে কিয়? মই কি জানো, নিজৰ দুখটো মানুহে কেতিয়াও নিজে নেদেখে। আপুনি কি ক'ব বিচাৰিছে? এডজাষ্ট বুলি কথা এটা আছে, বহিব জানিলে মাটিয়ে পীড়া, পৱন যেনেকুৱা তেনেকৈয়ে তাৰ লগত এডজাষ্ট কৰিব লাগিব। সিটো ভাল ঘৰৰ ভাল চৰিত্ৰৰ ল'ৰা, আৰু কেনেকুৱা মানুহৰ লগত তোমালোকে এডজাষ্ট কৰিবা সেয়া ভগৱানেহে জানে। দেউতা, তুমি ওপৰে ওপৰে কথাবোৰ নক'বা। দাদাৰ দৰে ময়ো এখন ঘৰত থকাৰ কাৰণে তোমাৰ অশান্তি হৈছে যদি কোৱা। মনে মনে থাক, মই মৃত্তিক আৰু তোৰ জীৱন দুটা সুখৰ আৰু আনন্দৰ হোৱাটো বিচাৰিছোঁ, আৰু সেইকাৰণে পৱনৰ ওচৰত মই সৰু হৈছিলোঁ। এতিয়া তহঁতে যিহেতু মোৰ পথেৰে নচল, কৰ যি ইচ্ছা তাকেই কৰ, মই একো নকওঁ। মই ইহঁতৰ মাক, ইহঁতৰ জীৱনকেইটাত অশান্তি হোৱাটো মই কেতিয়াও নিবিচাৰোঁ, আৰু শান্তি হওক বুলি মই যি টি কাম কৰিব নোৱাৰোঁ নহয়। মলয়া, সিমান বছৰ ময়েই তোমাক বুজি নাপালোঁ, আনে কি বুজি পাব? মই মাত্ৰ ক'ব বিচাৰিছোঁ কোনটো ভুল কোনটো শুদ্ধ, তাৰ প্ৰমাণ ভৱিষ্যতে নিজেই পাবা। মই মাত্ৰ কথাষাৰ সোঁৱৰাই দিলোঁ, মনত ৰাখিবা। মৃত্তিকৰ মনটো কিন্তু বৰ বেলেগ ধৰণে বান্ধি পেলালা দেই। পৃথিৱীৰ সকলোবোৰ পত্নী তোমাৰ দৰেই হ'ব লাগে। এটা কাম কৰিবা, আমাৰ কাবেৰীকো এনেকুৱা টিপছ কিছুমান শিকাই দিবাচোন, নহ'লে ৰাতিপুৱা সময় উলিয়াই টিউচনকে ল'বা। পৱনৰ মনটো কাবেৰীয়ে ভুলাব পাৰিলে তাইৰ জীৱনটোতো শান্তি হ'ব, নহয়নে বাৰু? অপু, ঘৰখনত বাৰু এইবোৰ কি হবলৈ ধৰিছে? অথনি দাদাৰ অহাৰ পাছতে সেয়া ছাৰ আহিয়ে কাজিয়া কৰিছে। মোৰ দেখোন আজিকালি কিবা ভয়হে লাগি থাকিবলৈ লৈছে। ইমান অশান্তি, কোন সময়ত কি হয় একো ঠিক নাই। এইবোৰ সকলো মোৰ কাৰণে হৈছে মইনা? মই সেইটো ক'বলৈ বিচৰা নাই বৌ। ইচ্ছা কৰিলে ঘৰখনলৈ আকৌ শান্তি ঘূৰি আহিব, কিন্তু এইখন ঘৰৰ মানুহে সেইটো বিচাৰে নে নাই মই একো বুজি নাপাওঁ। মই আঁতৰি গ'লে সকলো ঠিক হৈ যাব যেন লাগিছে। কিয় তেনেকৈ কৈছে বৌ? নহয় অ' মইনা, মই নাথাকোঁতেতো এইখন ঘৰত সকলো ঠিকেই আছিল। এতিয়া মই উভতি অহাৰ পিছত আকৌ অশান্তিবোৰ আৰম্ভ হৈছে। মোৰো ভাগ্যখন চোৱাচোন, নিজেতো কেতিয়াও শান্তিত থাকিবলৈ নাপালোৱেই, আনকো অশান্তিহে দি আছোঁ। কথাবোৰ আপোনালৈ কিয় টানি লৈছে? আপোনাক ভাল পাওঁ কাৰণেহে কৈছোঁ। বুজিছোঁ মইনা, কিন্তু হ'লেও মই বিয়া হৈ অহা দিন ধৰিয়েইতো এইবোৰ আৰম্ভ হৈছে। বাৰু, আপুনি এতিয়া দাদাক চাহ কাপ দি আহক যাওক। দাদা অফিচৰ পৰা অহাৰ পিছত চাহ খুৱাই নাই নহয়। মহাৰাণী, তোমাৰ সৈতে মোৰ দুটামান কথা পাতিব লগা আছিল, সময় হ'বনে তোমাৰ? মা, মা বৰ কোমলকৈ মাতা। কোমলকৈ মা বুলি মতাৰ বিপৰীতে ভিতৰি কি কৰি থাকা মোৰ সকলো জনা আছে। অ', চাহ কাপ হ'বলা মৃত্তিকক দিবলৈ নিয়া। এৰা, এতিয়াতো সি আমাৰ লগত বাহিৰত চাহ খাব নোৱাৰাই হ'ল। যোৱা, ভিতৰতে চাহ কাপ দি দুৱাষাৰমান কথাও লগাই থৈ আহিবা। তোমালোকৰ নিচিনা বোৱাৰীৰ কাৰণে পুতেকহঁতে মাক দেউতাকক বৃদ্ধাশ্ৰমত থয়। তেনেকৈ কিয় কৈছে মা? মই তেনেকৈ কেতিয়াও ভাবিব নোৱাৰো। দিয়া দিয়া, অকণমান চকু পানী উলিয়াই দিয়া। তুমি কান্দিলেই তোমাৰ কথাবোৰ মই সঁচা বুলি মানি ল'ম। তুমি কান্দিলে মৃত্তিকৰ মন গলিব পাৰে, কিন্তু মোৰ নগলে, কৈ থলো। তোমাৰ দৰে লক্ষ্মী বোৱাৰী এজনী পোৱাৰ পিছত আমাৰ ঘৰখনত সুখ নদন বদন। দিয়া, এনেকৈ শেষ কৰি দিয়া, যেনেকৈ মন যায় তেনেকৈ ঘৰখন ধ্বংস কৰি দিয়া। ভগৱানে তোমাক আৰু শক্তি দিয়ে, আৰু উন্নতি কৰা, ডাঙৰ মানুহ হোৱা। আমাৰ যে ভাল দিন আহিছে এয়াই তাৰ প্ৰমাণ। দেখিলা ৰঞ্জু,
মোৰ লগত চেলেঞ্জ কৰি একো লাভ নাই। মোৰ পক্ষত বহুত মানুহেই আছে। ইচ্ছা কৰিলে মই তোমাৰ বহুত ক্ষতিয়ে কৰিব পাৰোঁ। তুমি কি ভাবিছা শর্মিলা? তুমি যিখন যুদ্ধক জয় করা বুলি ইমান দর্প অহংকার করে আছা, মই আকৌ সেইখন যুদ্ধ কৰিব লাগে বুলি প্রয়োজনে অনুভব করা নাই। আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4।